নমস্কাৰ, এই মুহূৰ্তত দিবলৈ লৈছোঁ আজিৰ সন্ধিয়াৰ বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ। আজি হৈছে 12 জুন। অসমৰ লগতে ভাৰতৰ বিভিন্ন প্ৰান্তৰ পৰা বহুকেইটা গুৰুত্বপূৰ্ণ খবৰ যুগুত কৰা হৈছে, আৰু এই ধৰণৰ খবৰসমূহ নিতৌ চাবৰ বাবে চেনেলটো ছাবস্ক্ৰাইব কৰি ভিডিঅ'টোত এটাকৈ লাইক কৰি দিব। তেন্তে আহক দৰ্শকসকল, আজিৰ সন্ধিয়াৰ খবৰকেইটা আৰম্ভ কৰোঁ। দিবলৈ লৈছোঁ সন্ধিয়াৰ প্ৰথমটো খবৰ, এটা ডাঙৰ খবৰ। গুৱাহাটী মহানগৰীৰ জু ৰোডত জল বিস্ফোৰণ। খাৰগুলি কাণ্ডৰ পুনৰাবৃত্তি হ'ল জু ৰোডত। এইবাৰ পানীৰ পাইপ ফুটি বহু মিটাৰ ওপৰলৈ উঠিল পানী। পাইপৰ পানীয়ে সৃষ্টি কৰিছে কৃত্ৰিম বানৰ। কমাৰ্চ কলেজৰ সন্মুখতে এই ঘটনা সংঘটিত। মহানগৰীৰ জু ৰোডত জল বিস্ফোৰণৰ ঘটনা পুনৰবাৰ জনাবলৈ লৈছোঁ। গুৱাহাটী মহানগৰত যিটো চিৰিয়াখানা ৰোড অৰ্থাৎ জু ৰোডত এই বিস্ফোৰণৰ ঘটনা সংঘটিত হৈছে। এতিয়া আগবাঢ়িছোঁ সন্ধিয়াৰ পৰৱৰ্তী খবৰটোলৈ। এইবাৰ বিজেপিত আন এক সহনীয়া। বিজেপি ত্যাগ কৰি কংগ্ৰেছত যোগদান জিলা পৰ্যায়ৰ নেতা। গৃহমন্ত্ৰী অহাৰ প্ৰাক্কণত হুজাই বিজেপিত সহনীয়তা। এইবাৰ লংকা পদুম পুখুৰী পঞ্চায়তৰ সভাপতি জিৎ ননিচাৰ কংগ্ৰেছত যোগদান। লংকা ভালুকমাৰীত 100 বিজেপি কৰ্মীয়ে যোগদান কৰিছে তৃণমূল কংগ্ৰেছত। আৰু কংগ্ৰেছত যোগদান কৰিয়েই বিজেপিৰ বিৰুদ্ধে সৰব পঞ্চায়ত সভাপতিগৰাকীৰ। আজিৰ সন্ধিয়াৰ তৃতীয়টো খবৰ হৈছে, শিলখাকো এৰিবলৈ আজমলক ফোন হিমন্ত বিশ্ব শৰ্মাৰ। মই আপোনাৰ মাটি লৈ ল'লোঁ, আপুনি এটা কথাও মাত নামাতিব। আপুনি দখল কৰা মাটি আমি লৈ ল'ম। বিজেপি চৰকাৰৰ দিনত আজমলৰ দখলকৃত মাটিত উচ্ছেদ চলিবই। প্ৰথমতে সেই কেইটাকৈ পিতি ল'ম বুলি স্পষ্ট সকিয়নি দিছে হিমন্ত বিশ্ব শৰ্মাই। হিমন্ত বিশ্ব শৰ্মাৰ শাসনত ওচৰে পাজৰে দেখা নাপায় বদৰুদ্দিন আজমলক। বিজেপি চৰকাৰৰ দিনত আজমলৰ মাটিত উচ্ছেদ নচলিব নেকি? আজমলৰ দখলকৃত মাটি সন্দৰ্ভত সাংবাদিকে প্ৰশ্ন কৰিছিল হিমন্ত বিশ্ব শৰ্মাক, আৰু সাংবাদিকৰ প্ৰশ্নত ফোনযোগে সকিয়নি দিয়াৰ কথা প্ৰকাশ কৰিছে হিমন্ত বিশ্ব শৰ্মাই। আজিৰ সন্ধিয়াৰ পৰৱৰ্তী খবৰটো হৈছে, আজিৰ পৰা ৰাজ্যত নেৰানেপেৰা বৰষুণ হোৱাৰ বেছি সম্ভাৱনা। বানপানীৰ বাবে সাজু হ'বলৈ উপযুক্তক নিৰ্দেশনা হিমন্ত বিশ্ব শৰ্মাৰ। আগন্তুক 5 দিনলৈ ৰাজ্যত প্ৰবল বৃষ্টিপাতৰ আগজাননী। ৰাজ্যবাসীকো সতৰ্ক থাকিবলৈ আহ্বান হিমন্ত বিশ্ব শৰ্মাৰ। কেইবাখনো জিলাত এলাৰ্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। ধেমাজি, লখিমপুৰ, ডিব্ৰুগড়, তিনিচুকীয়া জিলা, ইপিনে কোকৰাঝাৰ, চিৰাং, বাক্সা, ওদালগুৰি, বঙাইগাঁও, বৰপেটা, বজালি, লগতে দৰং, দক্ষিণ শালমাৰা, ধুবুৰী, কাৰ্বি আংলং আৰু হোজাই এইকেইখন জিলাত এইকেইদিন ধাৰাসাৰ অৰ্থাৎ নেৰানেপেৰা বৰষুণ হোৱাৰ বেছি সম্ভাৱনা আছে। আৰু এই সন্দৰ্ভত হিমন্ত চৰকাৰে এইকেইখন জিলাত এলাৰ্ট জাৰি কৰিছে আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰই। লগতে হিমন্ত বিশ্ব শৰ্মাই সতৰ্ক থাকিবৰ কাৰণে আহ্বান জনাইছে ৰাজ্যবাসীকো। প্ৰিয় দৰ্শকসকল, এই ভিডিঅ'টোৰ মাধ্যমেৰে সন্ধিয়াৰ এইকেইটা খবৰ চমুকৈ আপোনালোকৰ আগত দিবলৈ চেষ্টা কৰিছোঁ। যদি আজিৰ এই খবৰকেইটা শুনি ভাল লাগিছে, তেন্তে লাইক, কমেণ্ট আৰু শ্বেয়াৰ কৰিবলৈ নাপাহৰিব। ধন্যবাদ।